তিনিচুকীয়া জিলাৰ চাহ নগৰী ডুমডুমাত সংঘটিত হৈছে এক চাঞ্চল্যকৰ ঘটনা। ঘটনাৰ বিৱৰণী অনুসৰি কৰ্মসংস্থাপনৰ সন্ধানত ওলাই যোৱা টিপুক চাহ বাগিচাৰ এগৰাকী যুৱতীক অৰুণাচলৰ পৰা ঘৰলৈ থবলৈ লৈ গৈছিল ফিলবাৰীৰ এজন যুৱকে। কিন্তু যুৱতীগৰাকীক বাসগৃহলৈ উভতাই লৈ যোৱা যুৱকজনক নিজকে চাহ সংগঠনৰ নেতা বুলি পৰিচয় দিয়া টিপুক চাহ বাগিচাৰ অনিল তাঁতি নামৰ এজন লোকে আগভেটি ধন দাবী কৰা বুলি ফিলবাৰীৰ যুৱকজনে ডুমডুমা আৰক্ষী থানাত এজাহাৰ দাখিল কৰিছে। অনিল তাঁতিৰ লগতে এটা ছেটেলাইট চেনেলৰ ডুমডুমাৰ সাংবাদিক সুজিত দেৱ আৰু আন এটা ছেটেলাইট চেনেলৰ কেমেৰা পাৰ্চন পল্লৱ দেৱে বাতৰি বন্ধ কৰাৰ নামত মুঠ 1,20,000 টকা ধন দাবী কৰি লোৱা বুলি এজাহাৰখনত উল্লেখ কৰিছে। উল্লেখযোগ্য যে সাংবাদিক সুজিত দেৱ আৰু কেমেৰা পাৰ্চন পল্লৱ দেৱ দুয়ো ককাইক ভাই। আনহাতে অনিল তাঁতি চাহ জনগোষ্ঠীয় ছাত্ৰ সংগঠনৰ নেতা বুলি জানিব পৰা গৈছে। ঘটনা সন্দৰ্ভত ডুমডুমা আৰক্ষী থানাত 178/2024 নম্বৰত এক গোচৰ ৰুজু হোৱাৰ পিছতেই আৰক্ষীয়ে ছাত্ৰ নেতা অনিল তাঁতিক গ্ৰেপ্তাৰ কৰি ন্যায়িক জিম্মালৈ প্ৰেৰণ কৰিছে। কিন্তু বৰ্তমানেও পলাতক হৈ আছে সাংবাদিক ভাতৃদ্বয়। ছাত্ৰ সংগঠনৰ নেতা আৰু সাংবাদিক ভাতৃদ্বয়ৰ এই কুকৰ্মই ডুমডুমাৰ সভ্য সমাজক লজ্জানত কৰাৰ পিছতেই ডুমডুমা মহিলা সমিতিয়ে প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে। আমি যেতিয়া এটা বাতৰি শুনো, যেতিয়া এটা বাতৰি শুনো বা বাতৰি আমি কাকত লৈ পঢ়োঁ, তেতিয়া আমি এইটো বিশ্বাসত থাকোঁ যে সংবাদকৰ্মীসকলে নিষ্ঠাৰে সৈতে এটা বাতৰি পৰিৱেশন কৰিছে য'ত সত্যতা আছে আৰু তেওঁলোকে সৎ সাহসেৰে সেই বাতৰিটো দিছে। যদি সংবাদকৰ্মীসকলে এই দুৰ্নীতিৰ লগত জড়িত, সংবাদকৰ্মীসকল ধন দাবী ঘটনাৰ লগত জড়িত, তেনেহ'লে তেওঁলোকে সমাজক বিপথে পৰিচালিত কৰি আছে বুলি আমি ক'ব লাগিব। কাৰণ ডুমডুমাত এইটো ঘটনাই নহয়, ইয়াৰ আগতেও কিছুমান সংবাদকৰ্মীৰ ওপৰত অভিযোগ আহিছে, কোৰ্ট কাছাৰী হৈছে, তাৰ পিছতো কিন্তু তেওঁলোক থামি যোৱা নাই, তেওঁ থমকি ৰোৱা নাই, তেওঁলোকে বিভিন্ন ধৰণৰ ঘটনা কৰি আছে। এই ঘটনাটো যিটো হ'ল, এইটো এটা মোলৈ ফোন আহিছিলে যে এজনী ছোৱালীৰ মানে অন্যায় হৈছে ছোৱালী এজনীৰ লগত আৰু কিছুমান ভিডিঅ' হৈছে, এনেকুৱা তেনেকুৱাকৈ এটা ফোন আহিছিলে মোলৈ। সেই ফোনটোৰ আঁত ধৰি মই থানাত কথাটো জনাইছিলোঁ। তাৰপিছত আমাৰ ডুমডুমা থানাৰ ভাৰপ্ৰাপ্ত বিষয়া মনোৰঞ্জন শইকীয়া দেৱ আৰু এডিচনেল এছ পি মৃন্ময় দাস ছাৰ, তেওঁলোকে খুব তৎপৰতাৰে এই কথাটোৰ ওপৰত গুৰুত্ব দিলে। এছ পি ছাৰকো তেওঁলোকে জনালে আৰু ডুমডুমা থানাৰ যিকেইজন মানে অফিচাৰ, তেওঁলোকে প্ৰাঞ্জল ফুকন, অৰ্পণা গগৈ, এওঁলোক সকলোৱে মিলি এই ঘটনাটোৰ ওপৰত এটা তৎপৰতাৰে তদন্ত কৰিলে আৰু তেওঁলোকে এই গোটেই বস্তুটো সন্মুখলৈ আনিলে। কথা হ'ল, অনিল তাঁতি বুলি ছাত্ৰ নেতাজন, তেওঁৰ একাউণ্টত যথেষ্ট টকা দিছে বুলি তেওঁলোকে কৈছে। প্ৰাগ নিউজৰ সাংবাদিক সুজিত দেৱ, যাৰ বিৰুদ্ধে আগতেও অভিযোগ উত্থাপিত হৈছিলে, আৰু নিউজ লাইভৰ সুজিত দেৱ, তেওঁ টকা লৈছে বুলি তেওঁলোকে যিজনৰ পৰা লৈছে ভুক্তভোগীয়ে জনাইছে, পল্লৱদেৱ, দুখিত পল্লৱদেৱে পইচা লৈছে বুলি জনাইছে ভুক্তভোগীয়ে। গতিকে এই কথাবোৰ জানা শুনাৰ পিছত ডুমডুমাৰ এগৰাকী সচেতন ব্যক্তি হিচাপে হওক বা মহিলা সমিতিৰ সভাপতি হিচাপে হওক, আমি খুব দুখ পাইছোঁ, লাজ পাইছোঁ আৰু আটাইতকৈ মানে বেয়া লাগিছে কি যে ডুমডুমাৰ সমাজখন আমি কলৈ গৈ আছোঁ। এইবোৰ এটা অনাকাংক্ষিত ঘটনা আৰু আমি সংবাদকৰ্মীৰ পৰা এইবোৰ ধৰণৰ আচৰণ আশা নকৰোঁ। আৰু আটাইতকৈ মোৰ আচৰিত লাগিছে এইটো কথাই যে সংবাদ প্ৰতিষ্ঠানৰ যিসকল আছে, যিসকলে সংবাদ মাধ্যমৰ লগত জড়িত, তেওঁলোকে এই কথাবোৰ জনাৰ পিছতো, অভিযোগ বাৰে বাৰে উত্থাপিত হোৱাৰ পিছতো এইসকল ব্যক্তিক কিয় ৰাখি থৈছে? মানে এওঁলোক নহ'লে সংবাদ নচলিব নেকি? এইটো আমাৰ গোটেই অকল মোৰ প্ৰশ্ন নহয়, এইটো আমাৰ গোটেই সমাজৰ এটা প্ৰশ্ন। আপোনালোকে দেখিছে মোৰ ফেচবুকতো যেতিয়া মই কালি এটা প্ৰশ্ন উঠাইছিলোঁ, তাতো মানে সকলোৱে সেই প্ৰশ্নটোৰ কথা কৈ আছে যে সংবাদকৰ্মীসকলে আচলতে সততাৰে নিষ্ঠাৰে তেওঁলোকৰ দায়িত্ব পালন কৰিছেনে? আৰু বাইদেউ, সেই প'ষ্টটোত আপোনাৰ দেখা পোৱা গৈছিল যে আপুনি কেইটামান প্ৰতিষ্ঠিত ছেটেলাইট চেনেলৰ মুখ্য সম্পাদকৰ লগত, হয় মই নিউজ লাইভৰ জাৰিৰ হুছেইন ডাঙৰীয়াৰ লগত কথা পাতিছিলোঁ। তেওঁক মই সুধিছিলোঁ যে আপোনালোকৰ নিউজ লাইভৰ সংবাদকৰ্মী জড়িত আছে বুলি মই শুনিছোঁ। তেতিয়া তেওঁ কৈছিলে যে ডুমডুমাত নিউজ লাইভৰ কোনো সংবাদকৰ্মী নাই। গতিকে নিউজ লাইভৰ আছে নে নাই মই নাজানো, মানে আপোনালোকে সেইখিনি খা খবৰ ল'ব লাগিব। আপোনালোক সংবাদকৰ্মী আহিছে যিহেতু, আপোনালোকে বহুতখিনি কথা তদন্ত কৰিব পাৰিব, পুলিচক সহযোগ কৰিব পাৰিব। আমাৰ দায়িত্ব হৈ গ'ল যে আমি প্ৰশাসনৰ লগত সহযোগ কৰা,
মোৰ কথা হ'ল যেতিয়া নাৰী ব্যৱসায় ডুমডুমাত চলি আছে আৰু যদি এই মানুহজন যিজন ভুক্তভোগীয়ে যোনে কেছ দিছে উমাকান্ত ছেত্ৰীয়ে যদি কোনোবা ছোৱালীক নিছিলে বাহিৰলৈ, মোৰ প্ৰশ্ন এইটো যে যদি বাহিৰলৈ নিছিলে, যদি তেওঁ দুখনীয় কিবা কাম কৰিছিলে, তেতিয়াহ'লে এই সংবাদকৰ্মী কেইজনে, এই নেতাজনে, তথাকথিত নেতাই এই কথাটো প্ৰশাসনক কিয় নজনালে? পুলিচক জনাব লাগিছিলে তেওঁলোকে প্ৰথমতে, তেতিয়া পুলিচে নিশ্চয় তাৰ ওপৰত কিবা এটা ব্যৱস্থা ল'লেহেঁতেন, বা আমি এই ছোৱালী চক্ৰৰ যিটো ব্যৱসায় চলি আছে তাৰ বিষয়ে আমি জ্ঞাত হ'লোহেঁতেন, বা দোষীসকল ধৰা পৰিলেহেঁতেন। তাকে নকৰি তেওঁলোকে ধনদাবী কৰিবলৈ কিয় গ'ল, ধৰা লৈছে তেওঁলোকে মনে মনে আছে? তাৰ মানে এইটো নেকি যে আপোনালোকে যিমান বেয়া কাম আছে আপোনালোকে সমাজত কৰি থাকক, আমি ভিডিঅ' অকণমান অকণমান থৈ থাকিম, আপোনালোকে আমাক পইচা দি থাকক, আমি চলাই থাকিম গোটেই কাম। সংবাদকৰ্মী এইকাৰণে আছে নেকি ইয়াতে? নিউজ লাইভৰ নাম শুনো, প্ৰাগ নিউজৰ নাম শুনো, ইমান ডাঙৰ ডাঙৰ ছেটেলাইট চেনেল, তেওঁলোকৰ হাতত গুণ থাকে পাঁচটা ছটাকে, কাৰ কোন কোনটো সংবাদৰ মাধ্যমৰ? আমি সাধাৰণ মানুহ হয়, আমি নাজানো কোন কোনটো চেনেলৰ হয়, কোন কিটো হয়, খালি আমি বুমকেইটা দেখো, আমি ভাবো যে তেওঁলোকে বহুত ডাঙৰ ডাঙৰ সংবাদৰ লগত জড়িত, তেওঁলোক ডাঙৰ সংবাদকৰ্মী হয়, আমাৰ মানুহখিনিয়ে তেওঁলোককে গামোচা পিন্ধায়, আমিতো নাজানো যে তেওঁলোক আচলতে তেওঁলোকেই দোষী। তেনেকেতো আপোনালোকক যদি সুধে ডুমডুমাত প্ৰতিজন মানুহে ক'ব, আমিতো তেনেকেই দেখোঁ যে এজন সংবাদকৰ্মীৰ হাতত দুটা দিন, আমি ভাবোঁ যে তেওঁলোকক মানে তেওঁলোক ডাঙৰ ডাঙৰ ভাই সংবাদকৰ্মী হয়, আমিতো সৰু সাধাৰণ মানুহ, গতিকে আমি সংবাদৰ বিষয়ে ইমানবোৰ নাজানো যে তেওঁলোকে হয়তো দুটা তিনিটা ৰাখিব পাৰে, পাঁচটাও ৰাখিব পাৰে, দহটা প্ৰতিষ্ঠানৰ লগতো তেওঁলোক জড়িত হৈ থাকিব পাৰে, আমি সেই বিষয়ে জ্ঞাত নহয়। ডুমডুমা থানাত যোগাযোগ কৰি মই এইটো গম পালোঁ যে অনিল তাঁতিক ইতিমধ্যে জেললৈ প্ৰেৰণ কৰা হৈছে, আৰু বাকীকেইজনৰ ওপৰত তদন্তও চলি আছে, আৰু পল্লৱ দেৱ তেওঁতো ইয়াত নাই, তেওঁ পলাই ফুৰি আছে, বাকী কাৰ একাউণ্টত পইচা জমা হৈছে কি হৈছে এইবোৰ প্ৰশাসনৰ কাম, তেওঁলোকে জানিব, তেওঁলোকে নিজৰ কাম নিশ্চয় নিয়াৰিকৈ সম্পন্ন কৰিব। মই আৰক্ষীক মই ধন্যবাদ এইটো কাৰণে দিছোঁ, মই অন্তৰে ধন্যবাদ দিছোঁ, তেওঁলোকে ইমান তৎপৰতাৰে গোটেই ঘটনাটো সন্মুখলৈ আনিবলৈ সক্ষম হ'ল, আৰু মই ভাবিছোঁ দোষীয়ে নিশ্চয় শাস্তি পাব। মই ভাবোঁ যে তেওঁলোকে এটা মানে এনেকুৱা এটা শাস্তি পাওক যাতে সমাজৰ কাৰণে সেইটো এটা নিদৰ্শন হৈ থাকে, কোনো আৰু ভৱিষ্যতলৈ কোনোবা সংবাদকৰ্মীয়ে এনেকুৱা কাম নকৰক, কোনোবা নেতাই এনেকুৱা কাম নকৰক, আৰু যিসকল নতুনকৈ উঠি অহা নতুন প্ৰজন্মৰ যিসকল যুৱক, যিসকলে সংবাদ মাধ্যমৰ প্ৰতি আকৰ্ষিত, যিসকলে সমাজৰ কাম কৰিবৰ কাৰণে আদৰ্শ এটা লৈ তেওঁলোক আগবাঢ়ি আহিছে, তেওঁলোকৰ মনবোৰ ভাঙি নাযাওক, তেওঁলোকে এটা সততাৰে নিজৰ পৰিচয় দিয়ক আৰু সমাজৰ কাৰণে ভাল ভাল কাম কৰক, আমি সেইটো আশা কৰোঁ। আৰু এওঁলোক যিসকলে এই গুৰুতৰ অপৰাধবোৰ কৰি আছে বা গুৰুত্ব অপৰাধবোৰৰ লগত জড়িত যিসকল জ্যেষ্ঠসকল কিছুমানৰ নামো আমি শুনি আছোঁ, এই সকলো তদন্তৰ আওতাত আহক, পুলিচে তেওঁলোকৰ ওপৰতো তদন্ত চলাওক, কোন কোন জড়িত আছে এইবোৰ কামৰ লগত, আৰু তাৰপিছত এটা কঠোৰৰ পৰা কঠোৰ যি শাস্তি হ'ব পাৰে, যিখিনি দিব পাৰে প্ৰশাসনে, তেওঁলোকক দিয়ক, আৰু এইটো এটা নিদৰ্শন হওক ভৱিষ্যতলৈ এনেকুৱা ধৰণৰ কাৰ্য যাতে আৰু সংঘটিত নহয়, মই তাকে কামনা কৰিছোঁ। নমস্কাৰ, মই কুমাৰ ভৱেশ। এনি ভাৰত 24 এটা ৰিয়েলিটি শ্ব'ৰ আয়োজন কৰিছে আৰু এই শ্ব'টিৰ নাম হ'ল জুবিনৰ গানে কি আনে। এনি ভাৰত 24 মোৰ শুভকামনা থাকিল আৰু আপোনালোকক অনুৰোধ জনাইছোঁ এই অনুষ্ঠানটিলৈ আহক আৰু সহযোগিতা আগবঢ়াওক। ধন্যবাদ।